উপবিষ্ট কৰাওঁ তেতিয়াহ'লে নিশ্চয় এই অনুষ্ঠানটোৰ আকৰ্ষণ আৰু বৃদ্ধি পাব। সেইকাৰণে আমি এই অনুষ্ঠানটোৰ নাম ৰাখিছোঁ চৰিত্ৰৰ আঁৰৰ চৰিত্ৰ। ডক্টৰ ৰীতা চৌধুৰী বাইদেউ আজি এই মঞ্চৰ মুখ্য অতিথি, আমাৰ চৰিত্ৰ, মিলনজ্যোতি সংঘৰ আৰু গ্ৰন্থমেলাৰ চৰিত্ৰ। আৰু আমি এই একেখন মঞ্চত উপৱিষ্ট কৰাব বিচাৰিছোঁ ডক্টৰ ৰীতা চৌধুৰীৰ উপন্যাসৰ চৰিত্ৰৰ দুই এগৰাকী ব্যক্তি। বা আমি যি স্ক্ৰীন ইয়াত আৰিছোঁ, সেই স্ক্ৰীনৰ মাজেদি কিছুমান ভিজুৱেল কথাৰ ছবিৰ আমি ডক্টৰ ৰীতা চৌধুৰী বাইদেউৰ জীৱনৰ কিছু অন্য চৰিত্ৰ আমি উপস্থাপন কৰিব বিচাৰিছোঁ। আৰু তাৰ মাজেদি আমি লৈ যাব বিচাৰিছোঁ তেওঁৰ সুদীৰ্ঘ জীৱন পৰিক্ৰমাৰ যি পথ, কণ্টকাকীৰ্ণ পথ যিখিনি তেওঁ অতিক্ৰম কৰি আহিছে, তেওঁ কথাৰ মাজেৰে নিশ্চয়খিনি ব্যক্ত কৰিবই আমি আশাবাদী। তথাপিও তেওঁ যি পথ অতিক্ৰম কৰি আহিছে সুদীৰ্ঘ অসম আন্দোলনৰ সময়ৰ পৰা বৰ্তমান মাকাম সৃষ্টিলৈকে, এই সুদীৰ্ঘ পথ পৰিক্ৰমাত তেওঁ য'লৈ য'লৈ গৈছে, যাক যাক লগ পাইছে, তাৰে কিছু কিছু য'ত আমি ঢুকি পাবলৈ সক্ষম হৈছোঁ এই শেহতীয়া 10 দিন 2 সপ্তাহৰ প্ৰস্তুতিৰ ভিতৰত, তেনে কিছুমান চৰিত্ৰ আমি উপস্থাপন কৰিব বিচাৰিছোঁ। আৰু সেইকাৰণে আমি এই অনুষ্ঠানটোৰ নাম চৰিত্ৰৰ আঁৰৰ চৰিত্ৰ ৰাখিছোঁ। বাইদেউ নিজে আমাৰ চৰিত্ৰ আৰু এই একেখন মঞ্চত উপৱিষ্ট হ'ব বাইদেউৰ চৰিত্ৰ, বাইদেউৰ উপন্যাসৰ চৰিত্ৰ। এয়াই হৈছে মূল অনুষ্ঠান পৰিকল্পনাৰ গুৰি কথা। আৰু এইখিনি কৰিবলৈ যাওঁতে আমাৰ যিটো অন্য এটা পৰিকল্পনা, সময়ৰ পৰিকল্পনা, সেইটো আগতে মই ব্যক্ত কৰি দিব বিচাৰিছোঁ। যদিও আমি সকলোৱে দীৰ্ঘ সময়ৰ কাৰণে বাইদেউৰ লগত কথা পাতিবলৈ বিচাৰিম, আমি সকলোৱে নিজৰ মনৰ খোকোজা কথাখিনি ক'বলৈ বিচাৰিম, তথাপিও আমি সময়ৰ প্ৰতি লক্ষ্য ৰাখি এটা পৰিকল্পনা নিশ্চিতভাৱে কৰিবলগীয়া হয়, আৰু আমিও সেইধৰণে কৰিছোঁ। আৰু এইটো ধৰাবন্ধা কথা নহয়, তথাপিও আমি যিটো পৰিকল্পনা কৰিছোঁ সেই পৰিকল্পনা প্ৰথমতে মই ব্যক্ত কৰি ল'ব বিচাৰিছোঁ। সেইটো হ'ল আমাৰ পৰিকল্পনাত আমি 2.5 ঘণ্টাৰ সময় ইয়াত ধৰিছোঁ। প্ৰথমতে বাইদেউ 2.5 ঘণ্টা সময় কথা ক'ব। আমি ভাষণ বুলি কোৱা নাই, আমি বক্তব্য বুলি কোৱা নাই, বাইদেৱে নিজৰ